তুমি দুয়ার খোলা আছিলে নেকি? কল নকৰাকৈ আহিলা যে। কাক মেসেজ কৰি আছিলা? মানে পাবজি, পাবজি খেলি আছিলো। পাবজি? আরে পাসওয়ার্ড চেঞ্জ কৰি দিলা যে, কাক খুদি? নহয় মানে পাসওয়ার্ডটো সকলোৱে গম পালে যে মই তোমাক কম বুলি ভাবিছিলো। চাও খুলি দিওঁ দিয়া। কোৱা পাসওয়ার্ড কোৱা। 1212 কি? 1212 বহাচোন বহা, ইমান বহা। পাবজি নে হোৱাটছএপ? মানে হোৱাটছএপটো এইটো কাৰণে খুলিছিলো, তোমাৰ ডিপিটো চেঞ্জ কৰিলা নহয়, মই তাত কমেণ্ট দিম বুলি ভাবোঁতেই তুমি আহি পালা। আহনা তোমাক মই 48 hours কিছু কৰা পিংকি। কোন পিংকি? পিংকি মোৰ মাহী ছোৱালী, কাজিন। কাজিন? আগতে নাম শুনা নাই যে। অ' আগৰ মেছেজবোৰ ডিলিট কৰি দিলা? ৰবা। আরে কল নকৰিবা, মই নিজে কল নকৰোঁ তাই। আরে ফোন ৰিসিভ কৰা নাই যে, কি কৈ থৈছা তুমি ফোন ৰিসিভ নকৰিবলৈ? আরে বাবা সঁচা কথা কৈছো, মই তাই মোৰ কাজেন হয়, তোমাৰ শপত। ফালতু শপত নাখাবা দেই মোৰ। চাওঁচোন এইটো। আরে এইজনী আকৌ ক'ৰ অনামিকা ওলাল? এনেই চিনাকি, মাজে মাজে মেছেজ কৰে, আমাৰ মাজত একো নাই কচমছে। এনেই চিনাকি? ৰবা তোমাৰ এনেই চিনাকি মই উলিয়াই আছো। এইজনীয়ে দেখোন ফোন নুঠায়। হেই কি কৰা? চাওক তোমাৰ ফোনটো দিয়াচোন। হেল্ল' শুনাচোন, শুনা প্লিজ, উল্টা উল্টা একো নক'বা, ঘৰৰ ছোৱালী বে তাই। কল্পু শুনাচোন, কেলা নিজে পাছৱৰ্ড চেঞ্জ কৰিব পাৰে। কল্পু, অ কল্পু শুনাচোন, কিবা কথা পাতিছে, আজি মই শেষ, ডেড, চাবা। অ কল্পু, কল্পু মুখেৰেও নামাতে, হাৰ্পিক চাৰ্পিক খাই দিয়া নাইতো? কল্পু তুমিও যে আৰু বেলেগৰ লগত চেনি খাই থাক, হা দহজনীক ৰুমলৈ মাত। অ মাই গড, তুমি কি যে ফটুৱা কথা কৈ আছা, তই আজিৰ পৰা মোক কণ্টেক্ট নকৰিবি। পটেশ্বৰী কেইজনীৰ লগতে থাক তই। শুনাচোন শুনা, ঐ কল্পু, ঐ কল্পু শুনা না, কালিমা শপত, ৰবাচোন এক মিনিট, শুনিটো লোৱা। কল্পু কল্পু শুনাচোন শুনা, কল্পু শুনাচোন, সরি প্লিজ শুনা না, মিছামিছিকে নিজে হলে 10টালে কল করব পারে, মেসেজ করব পারে, মই কাকো মেসেজ এটাও দিব নোৱাৰো। যা কলা বল ছোৱালী গলে যা। পিংকিক বা কি কলে, মিছা মিছিতে মানুহবিলাকৰ লগত ৰিলেশ্যন বেয়া কৰিব এতিয়া। মই তোক চাইছিলোহে পিংকি, তোৰ কাজিন। ঐ কেতিয়া মাতিছ তাইক ৰুমলৈ, হা ক কেতিয়া মাতিছ?
নহয় তুমি তাইৰ লগত কি কথা পাতিছিলা তাক জানিবলৈহে আচ্ছা মোক সুধিব নোৱাৰিলা সুধিছিলোৱেচোন তুমিহে গুচি গৈছা আগতে আটাইকেইজনীক কৈ থৈছা চাগে মোৰ ফোনৰ পৰা ফোন আহিলে ৰিচিভ নকৰিবা মোৰ গাৰ্লফ্ৰেণ্ডো হ'ব পাৰে হয়নে আৰু যদি ফোনটো ৰিচিভ কৰা তেন্তে ক'বা মই কাজিন হয় বুলি হয়নে নহয় হে প্ৰভু মই চুইচাইড কিয় কৰা নাই গৰি নহয়তো গৌৰৱ বুলি ছেভ কৰি থৈছ হে ৰাম কি মেণ্টেলিটি মাহী কোন মাহী এইজনী মাহী আকৌ ডাঙৰ মাহী কল কৰা কেলা ঐ নিচিঞৰিবি আচ্ছা তুমি মোক এটা কথা কোৱাচোন তুমি যে প্ৰত্যেকটো কণ্টেক্টৰ ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰি দিছা মই আজিলৈকে তোমাক সুধি পাইছোঁ অমুক দা কোন তামুক দা কোন হা মই তোৰ দৰে ফাল্টু কেৰেক্টাৰলেছ নহয় আকৌ কেৰেক্টাৰলেছ ঐ ট্ৰু কলাৰটো কি হ'ল উৰাই দিলোঁ মোবাইলটোত জি টি এপ্লিকেশ্যন থকাৰ কাৰণে হেং মাৰে তাতে মোবাইলটোত ৰেমো কম ন জাটা এপ্লিকেশ্যন হেং মাৰে নে নাম ওলোৱাৰ ভয়ত ডিলিট মাৰি দিলি ঐ তই কেতিয়াও চেঞ্জ নহয় ন চেঞ্জ হ'বলৈ বাকী আছেনে মইনো কোন তাকেই পাহৰিলোঁ ল কিবা কৰিলা তোৰ গোটেই কণ্টেক্সট মই ডিলিট কৰিলোঁ কি 750টা ফোন নাম্বাৰ আছিল কলক মেছেজ ফেচবুক ইনষ্টাগ্ৰাম হোৱাটছএপ এভৰিথিং ডিলিটেড মোকো ডিলিট মাৰি দিয়া আৰু ঐ আজিৰ পৰা মোক ভুলতো কণ্টেক্ট নকৰিবি বাই কেলা মোবাইলত একো নাইকিয়া কৈ পেলালে কাৰ বা ফোন আহিছে হেল্ল' কোনে ক'লে বাৰু মায়েৰে মা নহয় মানে মোবাইলটোৰ পৰা যিমানবিলাক ফোন নাম্বাৰ আছিলে চব নিজে নিজে ডিলিট হৈ গ'ল অ' হয় নেকি হেল্ল' কোৱা কল্পনা ক'ত আছা ৰুমতে আছো মোক নিবলৈ আহিব পাৰিবা ইয়া শ্যৰ ক'ত যাম মই সেই 3 নম্বৰ বাইলেনতে ৰৈ দিম অ'কে অ'কে আই এম কামিং জল্দি জল্দি আহা না মই তোমাক মিছ কৰিছোঁ ৱাহ 5 মিনিট দিয়া অ'কে এই ত্ৰিদীপটোক মই কেইদিনমানৰ কাৰণে ব্লক কৰি দিওঁ থাকক অলপ তৰ্পি থেংক গড কল্পুৰ নাম্বাৰটো যে ইয়াত লিখি থৈছিলোঁ 9859 23 কেলা ব্লক মাৰিলেই যোৱাবাৰ ইমান প্ৰব্লেম হৈছিল ঐ এইবাৰ বাৰু ৰিলেশ্যনটো ৰাখিবলৈ কি কি কৰিব লাগিব মই অ' গড